নমস্কাৰ মোৰ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ যেটো মূল বিষয়বস্তু লৈ মই চেনেল বনাইছোঁ এই চেনেলটোৰ বাহিৰে আজি মই এটা অন্য টপিকস লৈ আহিছোঁ আপোনালোকৰ আগত আৰু এই টপিকসটো অলপমান ব্যতিক্ৰমভাৱে মই উপস্থাপন কৰিবলৈ ওলাইছোঁ কথাটো হ'ল কি যে মোৰ যেটো থাম্বনেইলত আপোনালোকে হয়তো দেখা পাইছে যে মই যেটো ক্যাটাগৰীত ভিডিও বনাইছোঁ এই ভিডিওটো হৈছে এডুকেশ্যন পাৰপাছত মই অসমীয়া আমাৰ যিখিনি অসমৰ ষ্টুডেণ্ট আছে মই অসমীয়া ভাষাত ইংৰাজী গ্ৰামাৰ আৰু গণিত শিকোৱাৰ কাৰণে এটা মই অলপমান মনত এটা মই কি কৰিছোঁ এটা চেষ্টা লৈছোঁ কিন্তু আপোনালোকে জানি আচৰিত হ'ব যে মই থাম্বনেইলত কোৱাৰ দৰে যে আপোনালোকে যদি কোনোবাই এই চেনেল ইউটিউবত এডুকেশ্যনক লৈ খুলিব খুজিছে একদম নুখুলিব এই কাৰণে নুখুলিব এডুকেশ্যন চেনেল আপোনালোকে কেতিয়াও নুখুলিব কাৰণ হ'ল কি যে আমাৰ এডুকেশ্যনক লৈ আমাৰ যিখিনি ভিউৱাৰ্ছ আমাৰ যিখিনি ষ্টুডেণ্ট আমাৰ যিখিনি অডিয়েন্স এই অডিয়েন্সখিনি কেতিয়াও নাচায় এই কাৰণে আপোনালোকে এডুকেশ্যনক লৈ কেতিয়াও ইউটিউবত আপোনালোকে চেনেল নুখুলিব মোক যদি পৰামৰ্শ বিচাৰে মই 100% আপোনালোকক নকৰিব এই কাৰণে নকৰিব কিয় নকৰিব মোৰ চেনেলটোত যদি আপুনি ভিজিট কৰে চাই মোৰ টোটেল সাবস্ক্ৰাইবাৰ কিমান জানে কিমান only 20 numbers of subscriber on my YouTube channel এটা চেনেল মনেটাইজ হোৱাৰ কাৰণে 365 দিনৰ ভিতৰত সাবস্ক্ৰাইবাৰ লাগে 1000 আৰু ভিউৱাৰ্ছ লাগে আমাৰ ভিউ টাইম লাগে আমাক 4000 ঘণ্টা গতিকে এই যে 4000 ঘণ্টা ভিউ টাইম আৰু 1000 জন সাবস্ক্ৰাইবাৰ লাগে এইটো এডুকেশ্যন চেনেলত আপোনালোকে কেতিয়াও নাপায় কেতিয়াও গতিকে মই যেটো আশা লৈ খুলিছিলোঁ মোৰ আশাত একদম চেঁচা পানী পৰিছে নুখুলিব কেতিয়াও কোনেও নুখুলিব এডুকেশ্যন চেনেল কোনেও এডুকেশ্যন চেনেল নুখুলিব কাৰণ আমাৰ ল'ৰা ছোৱালী কেতিয়াও এডুকেশ্যনক লৈ ব্যতিব্যস্ত হৈ থাকিব নোখোজে সেইকাৰণে মই ক'ব খুজিছোঁ যে মোৰ চেনেলটোত যদি আপোনালোকে ভিজিট কৰে আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চায় আপোনালোকে ৱাচ কৰিব নালাগে মই কোৱা কথাখিনি আপোনালোকে প্ৰমাণ কৰি চাব মোৰ প্ৰত্যেকটো ভিডিঅ' বহুত কষ্ট কৰিব এখন ব্লেকবোৰ্ড মোৰ কোনো ডিজিটেল বৰ্ড নাই ব্লেকবোৰ্ডত কষ্ট কৰি মই ভিডিঅ' বনাওঁ কিন্তু মোৰ এটা ভিডিঅ'ত কিমান ভিউৱাৰ্ছ থাকে জানেনে 7 নাম্বাৰ 9 নাম্বাৰ 11 নাম্বাৰছ অফ ভিউৱাৰ্ছ মোৰ প্ৰত্যেকটা ভিডিঅ'ত গতিকে এনেকুৱা ভিউৱাৰ্ছেদি কেতিয়াবা মই 365 দিনত 4000 ঘণ্টা ভিউ টাইম ফিল আপ কৰিব পাৰিমনে নাই কেতিয়াও নোৱাৰিম গতিকে মোৰ হাঁহি উঠি যায় মোৰ চেনেলটোত মই নিজে ভিউৱাৰ্ছৰ সংখ্যাবিলাক চাই মোৰ হাঁহি উঠি যায় গতিকে আপোনালোকে কেতিয়াও নুখুলিব মই এটা হিন্দী ভাষী ইউটিউব চেনেল চাইছোঁ তাত ঠিক মোৰ নিচিনাকৈ তেখেতেও কি কৰিছে এনেকুৱাকৈ থাম্বনেইলত ধুনীয়াকৈ দিছে एडुकेशन चैनल मत बनाओ कभी भी मत बनाओ इसलिए क्योंकि एडुकेशन चैनल चलेगा ही नहीं क्योंकि स्टूडेंट्स और जो ऑडियंस है ना ये लोग एडुकेशन का कोई चैनल दिखता ही नहीं है जरूरत नहीं है जिसके लिए एजुकेशन का चैनल चलेगा ही नहीं इसीलिए आप लोग भी अगर कोई ने
कोई ने एजुकेशन चैनल यूट्यूब में खोलने का सोच रखा है तो कभी भी मत खोलिएगा, कभी भी मत खोलो। इसलिए आपका मेहनत, आपका जो मेहनती सब बर्बाद हो जाएगा। आप जितना दिन मेहनत करिएगा ना, वो कोई काम का चीज नहीं होगा। इसलिए नया सोच रखो, नया सोच रखकर कौन सा यूट्यूब चैनल चलेगा ये आप डिसाइड कर लीजिएगा। क्योंकि अगर आप लोग यूट्यूब में वीडियो देखता है ना, तो जरूर देखता है कौन सा वीडियो ज़्यादा चलता है, कौन सा वीडियो ज़्यादा चलता है, कौन सा वीडियो का व्यूअर्स ज़्यादा आता है। तो एजुकेशन बहुत अच्छा चीज समझकर मैंने भी खोला था ये यूट्यूब चैनल, लेकिन मैंने अभी सोच रखा है कि ये कभी नहीं चलेगा, कभी नहीं ग्रो करेगा, कभी नहीं मुझको पैसा देगा यूट्यूब पे, क्योंकि चलेगा ही नहीं। तो इसीलिए मैं सबको मैं ये सजेशन करता हूँ कि एजुकेशन चैनल मत बनाओ। एजुकेशन चैनल कभी भी नहीं चलेगा मेरे तरफ का। अगर आपका भी छोटा चैनल है, वो चलेगा ही नहीं, क्योंकि मेरा भी छोटा चैनल है। कोई मुझको सब्सक्राइब नहीं करता है, कोई मेरा वीडियो देखता ही नहीं है, तो चलेगा कैसे, है ना? तो चलेगा कैसे? तो चलेगा ही नहीं, तो हम बना के करेंगे क्या? मैं सोचा था यूट्यूब से 200 रुपया पैसा आएगा, मेरा थोड़ा भी खर्चा मिट जाएगा। तो मैंने अभी सोचा ये मेरा सोचना गलत है, मेरा सोचना ये बिल्कुल गलत है। मेरा कभी भी पैसा नहीं बनेगा बस। तो इसलिए कौन सा वीडियो का चैनल चलेगा, कौन का यूट्यूब चैनल चलेगा, ये आप लोग सोचिएगा। वो वीडियो बनाएगा जो चलेगा। तो ज़्यादातर लोग तो जानता ही है तो वीडियो कैसा यूट्यूब में चलता है। কিছুমান এনেকুৱা ভিডিও আছে যিবিলাক ভিডিও আপুনি পাব্লিছ কৰাৰ লগে লগে 1 ঘণ্টাৰ ভিতৰত 8000 মানে 8K 9K 10K উইদিন এ আৱাৰ ভিউৱাৰ্ছ আহি যায়। কিমান স্পীডত ভিউৱাৰ্ছ আহি যায়। কিন্তু এডুকেশ্যন চেনেল এটা ভিডিও বহুত কষ্টকৈ বনাও নাই, 7, 9, 11 এনেকুৱা ধৰণৰ ভিউৱাৰ্ছ 3 দিন 4 দিনৰ মূৰত অহাৰ পিছত বন্ধ, সীমিত তাতে বন্ধ হৈ গ'ল। মানে নাচায়, ভিডিঅ' নাচায়, কি কৰিব। গতিকে আজি মই এটা ব্যতিক্ৰমী ভিডিঅ' এইকাৰণে লৈ আহিছোঁ, যদিহে কোনোবাই মোৰ নিচিনাকৈ সৰু চেনেল এটা আৰম্ভ কৰিব খুজিছে এডুকেশ্যনক লৈ, কেতিয়াও নুখুলিব। ঠিক আছে, আজি এই সৰু ভিডিঅ'টো মই এইকাৰণে লৈ আহিছোঁ, মোৰ মনত আজি এই চেনেলটো প্ৰথমবাৰ খুলি যিটো মই কৰিব খুজিছিলোঁ সেইটো কি হ'বলৈ গৈ আছে সেইটো মই নিজে মোৰ চিন্তাৰ পৰা মই ধাৰণা কৰি ল'ব পাৰিছোঁ যে মোৰ চেনেলটো কি হ'ব। গতিকে এনেকুৱা চেনেলৰ দ্বাৰা যে কোনেও একো কৰিব নোৱাৰে, ডেফিনিট মোৰো একো নহয়। গতিকে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই ঠিক এনেকুৱা ধৰণৰে কি হ'ব মোৰ ভিউৱাৰ্ছৰ সংখ্যা পাব। গতিকে এইটো ভিউৱাৰ্ছেদি মই কেতিয়াও 365 দিনৰ ভিতৰত 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ঘণ্টা ভিউ টাইম মেকআপ দিব নোৱাৰোঁ। এইটো মিছা কথা, সম্পূৰ্ণ মিছা কথা। গতিকে মোৰ মৰমৰ অডিয়েঞ্চসকল, মোৰ যিখিনি ভিডিঅ' চাই থকা মোৰ দৰ্শক আছিল সেই দৰ্শকখিনি মই জনাইছোঁ। আপোনালোকক ক'ব বিচাৰিছোঁ আপোনালোকে ভিডিঅ'টো কেনে পাইছে, ভাল লাগিছে নে নাই মোক অলপমান কমেণ্টত জনাব। আৰু যদি ভাল পাইছে তেনেহ'লে নিশ্চয় ভাল পোৱা বুলি জনাব।
গতিকে মই পিছত আৰু এনেকুৱা অলপ ব্যতিক্ৰমী ধৰণৰ অলপ ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম না কি কয় গতিকে এইখিনি হ'ল আজি এই ভিডিঅ'টোৰ মূল বিষয়বস্তু মই থাম্বনেলত যে দিছোঁ এইটো হ'ল কি যে এডুকেশ্যনক লৈ আপোনালোকে কেতিয়াও ইউটিউব চেনেল নুখুলিব কেতিয়াও নুখুলিব বন্ধ হৈ যাব আপোনালোকৰ চেষ্টা একেবাৰে বৃথা হৈ যাব পানী হৈ যাব ঠিক আছে গুড নাইট